মৰমৰ অকনিহত মই দেৱজিত মল্ল বুজবৰুৱা আজি মই তোমালোকৰ পঞ্চম শ্ৰেণীৰ ষষ্ঠ পাঠ জোনাকৰ জেউতি এই পাঠটিৰ প্ৰথম ভাগটি তোমালোকৰ লগত মই আলোচনা কৰিম আহাচোন এই পাঠটিত কি আছে আমি চাওঁ মৰমৰ নিয়ৰ এই নিয়ৰ নামটো দেখিছা যে তোমালোকে এই নিয়ৰ নামটো মনত ৰাখিবা কাৰণ কি আৰম্ভণিতে যেতিয়া আমি দেখিছোঁ মৰমৰ নিয়ৰ বুলি লিখিছে তেতিয়া অনুমান কৰি লৈছোঁ যে এইখন নিশ্চয় এখন চিঠি হ'ব হয়নে গতিকে কালৈ লিখিছে নিয়ৰলৈকে লিখিছে গতিকে নিয়ৰ নামটো মনত ৰাখিবা মৰমৰ নিয়ৰ মোৰ মৰম ল'বা বহুত দিনৰ মূৰত তোমালৈ লিখিলোঁ তোমাৰ মাৰা দেউতাৰাক মোৰ সেৱা জনাইছোঁ নৱ ভাইটিকো মোৰ মৰম যাচিছোঁ নৱ ভাইটিকো মোৰ মৰম যাচিছোঁ তোমাক আজি এটা সুখবৰ দিওঁ এটা সুখবৰ দিওঁ মানে ভাল খবৰ দিম বুলি কৈছে আহাচোন কিনো ভাল খবৰ চাওঁ আমাৰ অঞ্চলটোৰ বহুদিনীয়া আশা পূৰণ কৰি গাঁৱত এটা পুথিভঁৰাল স্থাপিত হৈছে চোৱা কি কৈছে যে তেওঁলোকৰ অঞ্চলটোৰ বহুদিনীয়া সপোন এটা আছিল আৰু সেই সপোনটো হৈছে যে পুথিভঁৰাল স্থাপন কৰা আৰু সেই পুথিভঁৰাল তেওঁলোকৰ গাঁৱত স্থাপিত তেওঁলোকে কৰিছে সেইটোৱে হৈছে ভাল খবৰ পুথিভঁৰালটোৰ নাম ৰখা হৈছে জোনাক ইয়াতে মই আস্তানি দিছোঁ অৰ্থাৎ আস্তানিছোঁ মানে তোমালোকে বুজিবা যে প্ৰয়োজনীয় হয় তোমালোকৰ কাৰণে হয়নে পুথিভঁৰাল এটা স্থাপিত কৰিছে আৰু পুথিভঁৰালটোৰ নাম ৰাখিছে জোনাক ই আমাৰ সকলোৰে মনৰ আকাশ পোহৰাই তুলিব বুলি আশা কৰিছোঁ মনৰ আকাশ পোহৰাই তুলিব মানে অৰ্থাৎ আমি পুথিভঁৰালটোৰ জৰিয়তে আমি বহুতখিনি উপকৃত হ'ম আমি জ্ঞান লাভ কৰিব পাৰিম হয়নে তাৰপাছত চোৱা কিয়নো ইয়াত বহুতো কিতাপ থাকিব সেইবিলাক পঢ়ি আমি বিভিন্ন দিশৰ চোৱা কৈছে বিভিন্ন দিশৰ জ্ঞান অৰ্জন কৰিব পাৰিম নতুন নতুন কথা জানিব পাৰিম নহয়নে বাৰু পুথিভঁৰালৰ জৰিয়তে আমি কি হ'ব আমাৰ বিভিন্ন দিশৰ জ্ঞান অৰ্জন কৰিব পাৰিম আৰু নতুন নতুন কথা আমি সকলোৱে জানিব পাৰিম পাছৰখিনি চোৱা আমাৰ গাঁৱৰে নীলকান্ত দাদা নামটো মনত ৰাখিবা আমাৰ গাঁৱৰে নীলকান্ত দাদাক ইয়াৰ পুথিভঁৰালি পাতিছে কি পাতিছে পুথিভঁৰালি পাতিছে তেওঁক সকলোৱে কিতাপৰ পোক বুলি কয় কিতাপৰ পোক মানে তেওঁ অনবৰতে কিতাপৰ লগত পঢ়া মেলা কামত লাগি থাকে তাৰ পাছত কৈছে কাৰণ তেওঁ কিতাপ পঢ়ি বেছি সময় কটায় আৰু কিতাপ পত্ৰবোৰ পৰিপাটিকে সজাই পৰাই ৰাখিব জানে চোৱা এই যে নীলকান্ত দাদাক যে পুথিভঁৰালি পাতিছে আৰু কিতাপৰ পোক বুলি কৈছে যে কাৰণটো ইয়াতে বহলাই দিছে তেওঁ কিতাপ পঢ়ি বেছি সময় কটায় আৰু লগতে কিতাপ পত্ৰবোৰ পৰিপাটিকৈ সজাই পৰাই ৰাখিব জানে কাৰ কথা কৈছে ইয়াতে পুথিভঁৰালি অৰ্থাৎ নীলকান্ত দাদা তাৰ পাছৰখিনি চোৱা আমাৰ গাঁৱৰ গাঁওবুঢ়া মানে জানা তোমালোকে মানে গাঁৱৰ মুখিয়াল গাঁওবুঢ়াই কি কৰিছে শ্ৰীযুত মানিক চন্দ্ৰ বৰুৱা নামটো মনত ৰাখিবা দেই আমাৰ গাঁৱৰ গাঁওবুঢ়া শ্ৰীযুত মানিক চন্দ্ৰ বৰুৱাই পুথিভঁৰালটোৰ দুৱাৰ মুকলি কৰে মানে উদ্বোধন কৰে আৰু উদ্বোধনী ভাষণত শ্ৰীবৰুৱাই কয় যে পুথিভঁৰাল ল'ৰা বুঢ়া সকলো লোকৰ বাবেই এটা অতি প্ৰয়োজনীয় অনুষ্ঠান কাৰ কাৰ বাবে ল'ৰা বুঢ়া সকলোৰে বাবে ন তাৰ পাছত কৈছে এই পুথিভঁৰাল বিভিন্ন স্তৰৰ শিক্ষানুষ্ঠানতো থকাটো উচিত কেৱল যে গাঁৱতেই পুথিভঁৰাল স্থাপন কৰিব তেনেকুৱা নহয় বিভিন্ন ধৰণৰ শিক্ষানুষ্ঠানবিলাকত পুথিভঁৰাল থকাটো অতিকে আৱশ্যকীয় তাৰ পাছত চোৱা এই পুথিভঁৰাল বিভিন্ন স্তৰৰ শিক্ষানুষ্ঠানত থকা উচিত ইতিমধ্যে মই ক'লোৱেই গাঁও পৰ্যায়ত গ্ৰাম্য পুথিভঁৰাল গাঁও পৰ্যায়ত কি গ্ৰাম্য পুথিভঁৰাল তাৰ পাছত জিলা পৰ্যায়ত জিলা পুথিভঁৰাল আৰু ৰাজ্যিক পৰ্যায়ত ৰাজ্যিক পুথিভঁৰাল আৰু এই যে কৈছে ৰাজ্যিক পৰ্যায়ত ৰাজ্যিক পুথিভঁৰাল চৰকাৰৰ দ্বাৰা প্ৰতিষ্ঠা কৰা অনুষ্ঠান গাঁও পৰ্যায়ত কি হ'ব গ্ৰাম্য পুথিভঁৰাল জিলা পৰ্যায়ত জিলা পুথিভঁৰাল আৰু ৰাজ্যিক পৰ্যায়ত ৰাজ্যিক পুথিভঁৰাল ন
আৰু এইখিনি চৰকাৰৰ দ্বাৰা প্ৰতিষ্ঠা কৰা অনুষ্ঠান সকলোৱে অতীতৰ পৰা এই পুথিভঁৰালৰ প্ৰয়োজনীয়তা উপলব্ধি কৰি আহিছে সকলোৱে পুথিভঁৰালৰ প্ৰয়োজনীয়তা অৰ্থাৎ পুথিভঁৰাল যে আমাক লাগে যাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ কথা আমি জানিব পাৰোঁ আমি জ্ঞানৰ পৰিসীমা বৃদ্ধি কৰিব পাৰোঁ সেইটো কাৰণে আমাৰ অতীজৰে পৰা আমাৰ পুথিভঁৰালৰ প্ৰয়োজনীয়তা আমি সকলোৱে উপলব্ধি কৰি আহিছোঁ পাছৰখিনি চোৱা প্ৰসংগত প্ৰাচীন ভাৰতৰ নালন্দা বিশ্ববিদ্যালয়ৰ চোৱা বিশ্ববিদ্যালয়ৰ কথাখিনি মনত ৰাখিবা কোনখন বিশ্ববিদ্যালয় নালন্দা বিশ্ববিদ্যালয় নালন্দা বিশ্ববিদ্যালয়ৰ কথা উল্লেখ কৰিব পাৰি এই পুথিভঁৰালটো অতি ডাঙৰ আৰু বিখ্যাত আছিল কোনখন বিশ্ববিদ্যালয় নালন্দা বিশ্ববিদ্যালয় আৰু এইটো কাৰণে আমি নালন্দা বিশ্ববিদ্যালয়ৰ কথা মনত ৰাখিব লাগিব কাৰণ কি এইখন বিশ্ববিদ্যালয়ত যিটো পুথিভঁৰাল আছিল অতি ডাঙৰ আৰু বিখ্যাত মানে সকলোৱে জানিছিল হয়নে তাৰ পাছৰখিনি চোৱা এই অনুষ্ঠানতে অৱসৰপ্ৰাপ্ত শিক্ষক শ্ৰীযুত কমল বৰুৱাই শিশু উপযোগী দহখন কিতাপ কিমানখন কিতাপ দহখন কিতাপ আৰু নামটো মনত ৰাখিব লাগিব দেই কোনে কৰিছিলে পুথিভঁৰালৈ দান কৰিছে বুলি কৈছে কোনে অৱসৰপ্ৰাপ্ত শিক্ষক শ্ৰীযুত কমল বৰুৱাই শিশু উপযোগী দহখন কিতাপ পুথিভঁৰাললৈ দান কৰে মানে তোমালোকৰ বাবে কণ কণ মইনাহঁতৰ বাবে দহখন কিতাপ পুথিভঁৰাললৈ দান কৰিছিলে তাৰে মাজত বিজ্ঞানৰ সৰু সৰু কথা এক নামৰ কিতাপ এখনো আছে কোনখন কিতাপ বিজ্ঞানৰ সৰু সৰু কথা এক মানে প্ৰথম ভাগ আৰু সৰু সৰু কথা মানে তোমালোকৰ বাবে যিখিনি মানে ধৰা তোমালোকৰ প্ৰাথমিক স্তৰৰ বাবে যিখিনি আমি বিজ্ঞানৰ কথা জানিব লাগে সেইখিনি সামৰি এখন কিতাপ আছে সেইখনৰ নাম হৈছে বিজ্ঞানৰ সৰু সৰু কথা এক এইখন কিতাপো তাৰ মাজত আছিল সেইখন আনি মই পঢ়িলোঁ মই মানে কোন মই মানে হৈছে যিজনে চিঠিখন লিখি আছে এতিয়া নামটো আমি পাছত পঢ়িবলৈ পাম তাৰ পাছত লিখিছে কিতাপখন পঢ়ি বৰ ভাল লাগিল তাৰ পৰা বহু কথা শিকিবও পাৰিলোঁ অৱশ্যে এইখনৰ দ্বিতীয় ভাগো আছে মনত ৰাখিবা দেই দ্বিতীয় ভাগ আৰম্ভণিতে কৈছে বিজ্ঞানৰ সৰু সৰু কথা এক মানে সেইখন হৈছে প্ৰথম ভাগ আৰু কৈছে কি দ্বিতীয় ভাগ এটাও আছে সেইখন পুথিভঁৰালটোৰ বাবে সংগ্ৰহ কৰিবলৈ মই পুথিভঁৰালী দাদাক খাতনি ধৰিছোঁ খাতনি ধৰিছোঁ মানে কি তেখেতক ধুনীয়াকৈ কথাটো কৈছে যে দাদা এই প্ৰথমখন কিতাপ মই পঢ়িলোঁ এতিয়া ইয়াৰ দুই নম্বৰ যিটো ভাগ আছে আপুনি সেইখন পুথিভঁৰালটোত আনি সংগ্ৰহ কৰিব মই ইয়াৰ পৰা লৈ পেলাই পঢ়িম ন তাৰ পাছত চোৱা তুমিও যেনে তেনে কিতাপ দুখন আনি পঢ়িবা দেই কোন দুখন কিতাপৰ কথা কৈছে কিতাপ দুখন আনি পঢ়িবা দেই বুলি কৈছে যে এইখন বিজ্ঞানৰ সৰু সৰু কথা এক মানে প্ৰথম ভাগ আৰু দ্বিতীয়খন হৈছে বিজ্ঞানৰ সৰু সৰু কথা দুই মানে দ্বিতীয় ভাগ এই দুখন কিতাপ পঢ়িবৰ কাৰণে তেওঁক কৈছে চিঠিৰ জৰিয়তে হয়নে তাৰ পাছত চোৱা সেই দুখনৰ পৰা বহুতো নতুন নতুন কথা জানিব পাৰিবা নতুন নতুন কথা কিহৰ যিহেতু কিতাপখন বিজ্ঞানৰ সৰু সৰু কথা গতিকে বিজ্ঞানৰ যিখিনি প্ৰাথমিক স্তৰৰ যিখিনি তোমালোকৰ বাবে অতি প্ৰয়োজনীয় সেইখিনি কথা তোমালোকে জানিব পাৰিবা তাৰ পাছৰখিনি চোৱা অ' তোমালোকৰ গাঁৱত এইবেলি গ্ৰন্থমেলা পতাৰ কথা বাতৰি কাকত পঢ়িবলৈ পাইছোঁ কি মেলা গ্ৰন্থমেলা হয়নে পুথিভঁৰালৰ কথা পাতি আহিছিলোঁ আমি এতিয়া নতুনকৈ শব্দ এটা পাইছোঁ গ্ৰন্থমেলা গ্ৰন্থ মানে হৈছে কিতাপ বিভিন্ন ধৰণৰ কিতাপ আৰু সেই কিতাপবিলাক যেতিয়া তুমি এখন বাকৰিত বিভিন্ন স্তৰৰ বিভিন্ন ধৰণৰ কিতাপ তোমালোকে তোমালোকৰ বাবে উপলব্ধি হ'ব কেৱল তোমালোকৰ বাবে নহয় আগতে কৈছেই ন ল'ৰা বুঢ়া সকলোৰে বাবে তেনেকুৱা সেই ঠাইখিনিক আমি যিখিনি ঠাইত আমি বিভিন্ন ধৰণৰ কিতাপ আমি পঢ়িবলৈ পাওঁ কিনিবলৈ পাওঁ হয়নে সেইখনে হৈছে গ্ৰন্থমেলা আৰু এই গ্ৰন্থমেলাখন নিয়ৰহঁতৰ গাঁৱত পতাৰ কথা বাতৰি এটা ইতিমধ্যে প্ৰচাৰ হৈছে বাতৰি কাকতত প্ৰচাৰ হৈছে তুমি কিবা নতুন কিতাপ কিনিছা নেকি
আকৌ সুধিছে, তুমি বাৰু পিছে কিবা নতুন কিতাপ কিনিছা নেকি? আৰু যদি কিনিছা মোক জনাবা, কিনিছা যদি জনাবাচোন তোমাৰ পঢ়া শুনা কেনে চলিছে? মোৰ এক প্ৰকাৰ ভালেই, চিঠিৰ উত্তৰ দিবা। একেবাৰে শেষত চিঠিখনৰ উত্তৰ বিচাৰি কি লিখিছে, চিঠিৰ উত্তৰ দিবা। তেওঁ কামনা কৰিছে যেন এই যে চিঠিখন লিখি আছে তেওঁ যেন উত্তৰ পায়। শেষত পুনৰ মৰমেৰে সামৰিলোঁ, ইয়াতে সামৰিছে আৰু ইটিত লিখিছে, তোমাৰ মৰমৰ বন্ধু মুকুট। চোৱা, আৰম্ভণিতে কাৰ নাম পাইছিলোঁ, নিয়ৰ, আৰু এতিয়া পালোঁ নতুন নাম এটা, মুকুট। অৰ্থাৎ এতিয়া তোমালোকে বুজি পাব লাগিব যে মুকুটে তেওঁৰ মৰমৰ বন্ধু নিয়ৰলৈ এই চিঠিখন লিখিছিলে। এইফালে চোৱা, এইফালে কি লিখিছে চোৱা, শ্ৰী নিয়ৰ বেজবৰুৱা, ব্ৰজতনে শ্ৰীযুত আনন্দ বেজবৰুৱা, পাণ বজাৰ, ডাকঘৰ, গুৱাহাটী, জিলা কামৰূপ, পিন 781001। অৰ্থাৎ এই অংশখিনি হৈছে মুকুটে যে নিয়ৰলৈ চিঠি লিখিছিলে যে এই নিয়ৰ বেজবৰুৱাৰ, এইখিনি হৈছে ইংৰাজীত কয় এড্ৰেছ, হয়নে, মানে তোৰ ঠিকনা। ঠিকনাত লিখিছে নিয়ৰ বেজবৰুৱা, নামটো লিখিছে, তাৰপাছত দেউতাকৰ নাম লিখিছে শ্ৰীযুত আনন্দ বেজবৰুৱা, তাৰপাছত তেওঁ ক'ত থাকে, পাণবজাৰত থাকে, আৰু তেওঁলোকৰ ডাকঘৰ হৈছে গুৱাহাটী, ডাকঘৰত ইংৰাজীত পোষ্ট অফিচ বুলি কয়, তাৰপাছত জিলা কামৰূপ, আৰু যিটো তোমাৰ পিন নম্বৰ দিছে 781001, হয়নে। গতিকে মৰমৰ অকণিহঁত, তোমালোকৰ লগত মই আজি মুকুটে তেওঁ মৰমৰ বন্ধু নিয়ৰলৈ লিখা চিঠিখন আলোচনা কৰিলোঁ। চিঠিখনত আৰম্ভণিতে কি পাইছিলোঁ, সম্বোধন পাইছিলোঁ, হয়নে। তাৰপাছত তেওঁ কি কৰিলে, মূল অংশখিনি তেওঁ ধুনীয়াকৈ তাত বিস্তাৰিতভাৱে লিখিলে, তেওঁলোকৰ গাঁৱত পুথিভঁৰাল স্থাপন কৰিলে, পুথিভঁৰালৰ পৰা আমাৰ কেনেধৰণৰ লাভ হয় সেইটো বিষয়ত তেওঁ ক'লে, কোনে উদ্বোধন কৰিছে, কাক পুথিভঁৰালী পাতিছে, হয়নে, সেইখিনি বিষয়ে ক'লে, আৰু লাষ্টত তেওঁ চিঠিৰ উত্তৰ বিচাৰি সামৰিছে, আৰু লগতে কি কৰিছে, তেওঁৰ নামটো ইয়াতে সোঁফালে লিখিছে আৰু বাওঁফালে নিয়ৰৰ ঘৰৰ যিটো এড্ৰেছ অৰ্থাৎ ঠিকনা, ঠিকনাটো লিখিছে। আৰু এই চিঠিখন পঢ়ি তোমালোকেও নিজৰ মৰমৰ বন্ধু বান্ধৱীলৈ চিঠি লিখিবৰ কাৰণে যত্ন কৰিবা। গতিকে মই পুনৰ আহিম নতুন নতুন ভিডিঅ'লৈ, আজিলৈ ইমানেটা সামৰিছোঁ, মোক এতিয়া বিদায় দিয়া, ধন্যবাদ।